পোৱা ৰমেন বৰুৱা সন্ধানহীন। সংকেত সাধকগৰাকীৰ নিখোজ খবৰে শোকাহত কৰিছে সকলোকে। বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ সন্ধানহীন হোৱাৰ খবৰে হাহাকাৰ কৰিছে গুণমুগ্ধক। পৰিয়াল বন্ধু কাকো এটা শব্দ নোহোৱাকৈ হঠাতে নোহোৱা হৈ গল সংগীত জগতৰ ভূতাতৰাগৰাকী। পুৱাতে এযোৰ শুভ্ৰ কামিজ পিন্ধি ওলাই গৈ বৰ্তমানলৈকে উভতি অহা নাই ৰমেন বৰুৱা। পৰিয়ালৰ লোকে বিভিন্ন স্থানত বিচাৰ খোচাৰ কৰিছিল যদিও কোনো সুসূত্ৰ নাপাই খবৰ দিলে লতাশিল থানাক। আৰম্ভ হল ৰমেন বৰুৱাক বিচাৰি অভিযান। পৰিয়ালৰ লোকসকলেও সকলোফালে জনালে খবৰ। আনহাতে ঘৰৰ পৰা ওলাই যোৱাৰ প্ৰাক মুহূৰ্তত পাৰিবাৰিক অশান্তিত ভুগিছিল বুলি জনালে দীপেন বৰুৱাই। সন্তুষ্টি এটা নিশ্চয় আছে, এনে এটা নৰ্মেল মানুহটো আৰু ওলাই যাব নোৱাৰে ঘৰৰ পৰা, নিশ্চয় কিবা এটা সন্তুষ্টি থাকিব লাগিব। অলপ মেণ্টেলি অকণমান হেৰি কিবা অকণমান হেৰি হৈছে নেকি, অকণমান দুখ পাইছে কিবা এটা তেনেকুৱা ধৰণৰ কৈছোঁ আৰু। দুখ পাই পেলাই ওলাই গৈছে, মই যিমান দূৰ জানো, মই জানো যে যিমান দূৰ জানো অকণমান দুখ পাইছে খুব এটা, সেইটো মই জানো ভালকৈ, সেইকাৰণে ওলাই গৈছে। বাকী তেওঁ কৈছোঁ মই তাতকৈ বেছি নকওঁ এতিয়া এইবুলি কৈছোঁ তেওঁ। নিশাই শিল্পীগৰাকীৰ সন্ধানহীন হোৱাৰ বাতৰি পাই ঘৰত উপস্থিত হল জুবিন গাৰ্গ। তেওঁ সকলোফালে খবৰ লোৱাৰ লগতে আৰক্ষীৰ লগতো বহু সময় ধৰি চলালে অভিযান। মোৰ ঘা ঘূৰি ঘৰলৈকে গোটেই দহিলং কৰিলোঁ, কামাখ্যাৰ পৰা আৰম্ভ কৰি গোটেই, কিন্তু কোনো একো ক'ব নোৱাৰিলে। মানুহ জগাই পেলাই সুধিছোঁ, এটা ক্ৰিটিকেল পৰিৱেশ এটা, এতিয়া নিখোজ ৰমেন বৰুৱাৰ মোবাইলৰ ছুইচ অফ যদিও উচ্চ ন্যায়ালয়ৰ সমীপত ব্ৰহ্মপুত্ৰৰ পাৰত পাইছিল শেষ লোকেশ্যন, ব্ৰহ্মপুত্ৰৰ বালিত পাইছিল জোতাৰ চাবুক, যাৰ বাবে ব্ৰহ্মপুত্ৰত পৰি যোৱাৰ আশংকা কৰি পুৱাৰে পৰা চলিল এছ ডি আৰ এফ এন ডি আৰ এফৰ অভিযান। ব্ৰহ্মপুত্ৰ গভীৰলৈ গৈ দুবাৰোৱে সন্ধান চলালে যদিও কোনো সম্ভেদ নাপালে। লাষ্ট তেখেতৰ এটা ভিডিঅ' ফুটেজ দেখা গৈছিলে, যিটো হাইকোৰ্ট বিল্ডিঙৰ কিনাৰেদি যিটো ৰাস্তা নদীৰ ফালে গৈ আছে সেইফালে খোজকাঢ়ি যোৱা, হাতত পলিথিনৰ এটা মোনা লৈ, সেইটোৱে লাষ্ট তেখেতৰ দেখা গৈছে। সেইটো যোৱাকালি ৰাতিপুৱা 10:08 ফুটেজ আছিলে। আৰু তেওঁৰ ফোনটো যিটো লাষ্ট লোকেশ্যন দেখুৱাইছে, হাইকোৰ্ট বিল্ডিঙৰ ওচৰতে মানে ফোনটো ছুইচ অফ হোৱা দেখুৱাইছে। তাৰ বাদে বেলেগ এতিয়ালৈকে একো তথ্য উভতি অহাৰ ফুটেজটো আমি দেখা নাই, কিন্তু বেলেগ ৰাস্তাও আছে তাৰ পৰা ওলাই যাবলৈ, গতিকে সেইফালেদিও ওলাই গুচি যাব পাৰে। গতিকে আমি নিশ্চিতভাৱে একো ক'ব পৰা অৱস্থাত নাই। তেখেত নিখোজ হৈছে, গতিকে ক'ত নিখোজ হৈছে আমি নাজানো, গতিকে তেখেতক বিচাৰি উলিয়াবলৈ আমি চেষ্টা কৰিছোঁ। এনেদৰে এক আশংকা আৰু সন্দেহৰ ওপৰত মহানগৰীৰ বিভিন্ন স্থানত চলিছে অভিযান, কিন্তু সন্ধান ওলোৱা নাই নিখোজ ৰমেন বৰুৱাৰ। প্ৰশ্ন হয়, ক'ত গ'ল ৰমেন বৰুৱা? নিজৰ ওপৰতে অভিমান কৰি ক'ৰবালৈ গুচি গ'ল নে আন কিবা? গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18, অসম।